30 ছেপ্টেম্বৰত পুনৰ নতুন ৰাজনৈতিক দল কৃষক মুক্তি সহ 70 সংগঠনৰ উদ্যোগত দল কিন্তু কিমান চুক্তি সংগত এই বিকল্প ৰাজনৈতিক দল লক্ষ্য উদ্দেশ্য কি হ'ব এই দলৰ আঞ্চলিকতাবাদী শক্তি একত্ৰিত নহয় কিয় 70 সংগঠনৰ একাধিক নেতা লাইভ আপুনিও সুধিব পাৰে আপোনাৰ প্ৰশ্ন আমাৰ ফোন নম্বৰ 0361-265-6569 আৰু 0361-265-6569 কাৰ্যবাহী সম্পাদক দেৱজিৎ তালুকদাৰৰ বিশেষ অনুষ্ঠান কণ্ঠ আজি নিশা 7:55 বজাৰ পৰা আসাম টকছত